আৰ্মিয়ে বাৰু মেকআপ ভাল পায় নাই জানিব মন যায় নহয় নে বাৰু জীৱনত বিয়াৰ মেকআপ বহুত কৰিছো কিন্তু এইটো একদম ইউনিক হ'ব গৈ আছে কাৰণ আজিৰ কইনাগৰাকী ইণ্ডিয়ান আৰ্মিত কৰ্মৰত বাৰু যি কি নহওক এয়া হৈছে আজিৰ মৰম লগা কইনাগৰাকী শিৱানী আৰু আজিৰ বিয়াখন ক'ত আছিলে জানেনে তেজপুৰত কইনাক হলে সেইদিনাহে মই প্ৰথম লগ পাইছো দেই কাৰণ গোটেই বুকিংটোৰ প্ৰথমৰ পৰা শেষৰলৈকে কথা দৰাই পাতিছিলে সকলোবিলাক কাপোৰ দেখুৱাৰ পৰা ধৰি লৈ সম্পূৰ্ণখিনি দৰাৰ লগতে ডিছকাছ কৰা হৈছিলে তেওঁলোকে দিয়া সময়মতে মই গৈ তেজপুৰ পালো আৰু গৈ তেওঁলোকৰ ঘৰ পালো গৈ পাই দেখিছেনে অকনো দেৰি নকৰাকে কামত লাগিলো আৰু কইনাগৰাকী এনে ইমান বেছি মৰম লগা তাতে মেকআপ কৰাৰ পাছতো আৰু কবই নালাগে সাধাৰণতে আৰক্ষী বিষয়াৰ পৰা ধৰি লৈ ডক্টৰৰ পৰা ধৰি লৈ যিমানখিনি মেকআপ কৰিছো কইনাক চবৰে মানে কি হয় জানেনে ডিউটিত যিহেতু তেওঁলোকৰ বহুত কষ্ট হয় অশেষ কষ্ট হয় তাৰ বিনিময়ত তেওঁলোকে স্কিন কেয়াৰ কৰিবলৈ তেনেকে সুবিধা নাপায় কিন্তু এওঁৰ স্কিনটো মানে কি বুলি কম মই যেতিয়া গৈ প্ৰথম দেখা পাই হৈছো এওঁ বাৰু সঁচাকে আৰ্মিতে কৰে নে মানে স্কিন দেখি মই নিজে অবাক হৈ গৈছিলো মানে মই তেওঁ কইনাগৰাকী কৈ আহিছো যে আপুনি মানে আৰ্মি নহয় আপুনি মডেলহে হ'ব লাগিছিল মডেলৰ কাৰণে মানে স্কিনটো একদম পাৰফেক্ট আছিল বাৰু যি কি নহওক এয়া হৈছে আমি কামৰ মাজতে কৰা সৰু সুৰা এটা দুটা হাঁহি ধেমালি মানে কি হয় জানেনে 2-3 ঘণ্টা যিহেতু এটা কামকে কৰি থকা হয় বা থিয় হৈ কৰি থকা হয় তেতিয়া অকমান কষ্টও অনুভৱ হয় দিয়কচোন তেতিয়া আমি মানে বিভিন্ন কথাৰে এনেদৰে হাঁহি ধেমালি কৰি কেনেকৈনো সময়খিনি পাৰ কৰি দিও নিজে গম নাপাওঁ কথা পাতি বাৰু আমাৰ কামটো হৈ গৈ আছে কিন্তু ইয়াৰ মাজতে আৰু এটা কথা কওঁ দৰা বহুত বেছি এক্সাইটেড আছিলে মেকআপটোৰ কাৰণে কাৰণ বুকিং কৰা দিনৰ পৰা মাজে মাজে কৈয়ে আছিলে যে মেকআপটো কৰিবলৈ আহিব বা ভাল হ'ব লাগে আমুক তামুক বহুত কিন্তু যেতিয়া ফুল লুকটো হৈ গ'ল সঁচাকে দৰাৰ মনটো দেখি ভাল লাগিলে যে তেওঁ সঁচাকে লুকটো ভাল পালে আৰু কইনাগৰাকীক সঁচাকে সাংঘাতিক ভাল লাগিছিলে আৰু এয়া হৈছে আজিৰ মৰম লগা কইনাগৰাকী শিৱানী তেওঁৰ ফুল মেকআপটোৰ ভিডিঅ' মই আপোনালোকক যিমান পাৰো সোনকালে দিবলৈ চেষ্টা কৰিম বাকী আমাৰ কিন্তু আপকামিং ব্ৰাইডেল বুকিং চলি আছে জানেনে গতিকে যিসকলে মোৰ পৰা মেকআপ ল'ম বুলি ভাবি আছে তেওঁলোকে স্ক্ৰীনত দেখি থকা নাম্বাৰটোত এতিয়াই যোগাযোগ কৰক আৰু বুক কৰি লওক